নমস্কাৰ বন্ধুসকল আপোনালোকক প্ৰজিত ভ্লগ চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি এটা খুব ধুনীয়া ঠাইত গৈ আছোঁ আমলিঘাট সীতা জখলা এটা খুব ধুনীয়া পিকনিক প্লেচ হয় তাত সীতা দেৱীৰ মন্দিৰো আছে পাহাৰ আছে পাহাৰত উঠিম আপোনালোকক কিছু দৃশ্য দেখাম আপোনালোকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ চাই থাকিব বলপ ভিডিঅ'টো আৰম্ভ কৰোঁ চুগাইজ নেশ্যনেল হাইৰেডত গৈ আছোঁ আমাৰ ইয়াৰ পৰা খুব বেছি দুই কিলোমিটাৰমান হ'ব এটা খুব ধুনীয়া ঠাই চাইকেলত গৈ আছোঁ চৌগাইজ খুব ধুনীয়া প্ৰাকৃতিক পৰিৱেশৰ মাজত গৈ আছো ৰাস্তাটো দুয়োপিনে বিভিন্ন ধৰণৰ গছ গছনি আৰু এটা খুব ধুনীয়া ঠাণ্ডা পৰিৱেশ হয় সীতা জখলা আহি পালোঁ আৰু সেয়া মোৰ পিছফালে দেখিছে আপোনালোকে পাহাৰ এটা খুব ধুনীয়া পৰিৱেশ হয় আৰু অলপ আগত সীতাদেৱীৰ মন্দিৰ আছে পাহাৰ আছে পাহাৰত উঠিম আপোনালোকে ভিডিঅ'টো চাই থাকক চৌগাইছ এইটোৱে হৈছে সীতাদেৱীৰ মন্দিৰ এইটো পুৰণা হয় আৰু তাৰ ওচৰতে থকাটো নতুনকৈ বনাইছে এইটোৱে হৈছে মন্দিৰটো এটা খুব পুৰণি মন্দিৰ হয় আৰু এতিয়া পাহাৰত উঠিব গৈ আছোঁ কোনো অহা নাই মই অকলে আহিছোঁ সেইবাবে বেছি দূৰলৈকে নাই চুগাই পাহাৰৰ ওপৰত উঠিছোঁ যিহেতু সেইবাবে চেণ্ডেল খুলি লৈছোঁ ঠিক নাই চেণ্ডেল পিছলৈ আহিব পাৰে আৰু এতিয়া শালিৰ ভৰিৰে গৈ আছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকক ইমান ওপৰলৈকে নাযাওঁ তথাপি যিখিনি যাব পাৰোঁ চুগাইচ চাওঁতে চাওঁতে বহুত দূৰ আহিলোঁ এতিয়া আপোনালোকক বেকগ্ৰাউণ্ড ভিউ দেখাই আছোঁ আপোনালোকে চাই থাকক চুগাইচ আৰু অকণমান ওপৰলৈ যাবলৈ ট্ৰাই কৰিছোঁ গৈ আছোঁ সেইফালে জংঘল আছে একো নাই বেছি দূৰলৈকে নাযাওঁ আৰু অলপ গাইচ ইমান ওপৰলৈ যোৱাটো সম্ভৱ নহয় যিহেতু এয়া হাতী আহে এয়া হৈছে হাতী গু ইয়াত হাতী আহে যিহেতু ইমান শক্তি নাই যে মই দৌৰিব পাৰিম হাতী আহিলে সেইবাবে ইয়াৰ পৰা যোৱাই ভাল বেছি আগলৈকে নাযাওঁ ঠিক নাই হাতী আকৌ দৌৰি থাকিব পাৰে সেইবাবে এতিয়া তললৈ নামি গৈ আছোঁ চ' গাইজ সীতা জখলা হৈছে এটা খুব ধুনীয়া পিকনিক প্লেচ হয় আপোনালোকে আহিব পাৰে পানীৰ কোনো অভাৱ নাই ওচৰতে নৈ এখন বৈ গৈছে সেইখন হৈছে নৈ আৰু আপোনালোকে পিকনিক খাব আহিলে পানীৰ কোনো অসুবিধা নাপায় ওচৰতে পানী পাব আৰু এটা পিকনিক খোৱাৰ বাবে উপযুক্ত ঠাই হয় এটা ধুনীয়া প্ৰাকৃতিক পৰিৱেশ হয় আপোনালোকে আহি ভাল পাব আপোনালোকে আহিলে আহিব পাৰে চ' গাইজ আপোনালোকক আমাৰ পলাগুৰিৰ আপোনালোকক ইটা ভাটাবোৰ দেখাই আছোঁ জুম কৰি ইমান ক্লিয়াৰ নাহিব পাৰে সেইবোৰ হৈছে ইটা ভটা ইয়াত কমেও দহ বাৰটামান ইটা ভাটা আছে এতিয়া ওপৰৰ পৰা তললৈ নামি গৈ আছোঁ আৰু আগত এনেকুৱাই সৰু মৰু এখন পাহাৰ আছে তাতো গৈ আছোঁ ফটোশ্বুট কৰাৰ বাবে এটা ধুনীয়া খুব ধুনীয়া ঠাই হয় সেইডোখৰো তাতো গৈ আছোঁ আপোনালোকক তাৰ দৃশ্যও দেখাবলৈ চেষ্টা কৰিম ছ' গাইজ পাহাৰত উঠিলোঁ আৰু নামিলোঁ বহুত ভাগৰ লাগিছে ইয়াত আহি অলপ জিৰাই লৈছোঁ আৰু আপোনালোকক এতিয়া সৰিয়হ ফুল দেখাই আছোঁ ছ' বন্ধুসকল এইবোৰ হৈছে সৰিয়হ এতিয়া ফুলিছে খুব ধুনীয়া লাগিছে আপোনালোকে কেমেৰাত হয়তো ইমান ভাল নেদেখিব পাৰে কিন্তু ৰিয়েলত যিটো ধুনীয়া আপোনালোকক কৈ বুজাব নোৱাৰিম চোগাইছ আপোনালোকে সীতাৰ মন্দিৰৰ পৰা অলপ আগত আহিলে এটা খুব ধুনীয়া ঠাই পাব ফটোশ্বুট কৰাৰ বাবে এটা খুব ধুনীয়া পৰিৱেশ হয় এইখিনি জেগাত আহি আপোনালোকে ফটোশ্বুট কৰিব পাৰে কভাৰ চং বনাব পাৰে আৰু ইয়াত বহুতো এলবাম চং কভাৰ চং বনাই বনাই গৈছে এটা খুব ধুনীয়া পৰিৱেশ হয় চ' গাইছ আৰু অলপ ইফালে গৈ আছোঁ ইফালে গছ গছনিবোৰ আছে ভয়ো লাগিছে অকলে আহিছোঁ যিহেতু ইমান আগলৈকে নাযাওঁ তথাপিও অলপ আগলৈকে যাওঁ এইবোৰ হৈছে হাতীগু ইয়াত হাতী আহে হাতী আহি ইমান আগলৈকে নাযাওঁ তথাপিও আহিছোঁ আপোনালোকক এটা খুব ধুনীয়া বস্তু দেখাই আছোঁ মোক বহুত ভাল লাগে সেই বস্তুটো গছত যে ঘৰ বনায় চাংঘৰ শ্ব' গাইজ এইটো হৈছে চাংঘৰ মোক বহুত ভাল লাগে ইয়াত আহি থাকিব মন যায় কৈ লাভ নাই ইয়াত আহি যে কিমান ভাল লাগিব আপোনাৰ যদি মনত দুখ লাগি থাকে কিবা চিন্তা ভাৱনা থাকে আপুনি ইয়াত আহি অলপ ঠাইম সময় কটাই যাওক খুব ভাল লাগি যাব শ্ব' গাইজ মোৰ ইমান ভ্লগ বনোৱা এক্সপেৰিয়েঞ্চ নাই হয়তো কথা কওঁতে বা ভিডিঅ' বনাওঁতে কিবা ভুল হ'ব পাৰে আপোনালোকে ভুলবোৰ দেখুৱাই যাব আৰু কিবা ভুল কৰিলে আপোনালোকে নিজৰ বুলি ক্ষমা কৰি দিব আৰু আপোনালোকে ভুলবোৰ দেখুৱাই যাব আগলৈকে যাতে মই ভাল ভাল ভ্লগ দি যাবলৈ চেষ্টা কৰিম আপোনালোকে কিবা ভুল হ'লে নিজৰ বুলি ক্ষমা কৰি দিব শ্বুগাইচ এইখনে হৈছে মোৰ কেটেমখন আপোনালোকে যদি আগলৈ মোৰ ভিডিঅ'বোৰ চাই থাকে এই কেটেমখনেৰে মই মোৰ ভ্লগ ভিডিঅ'বোৰ বনাই থাকিম আৰু আপোনালোকে এই কেটেমখনে লৈ মই ওচৰৰ জেগাবোৰ দেখাবলৈ ট্ৰাই কৰিম এইখনে হৈছে মোৰ কেটেমখন শ্ব' গাইজ ইয়াত প্ৰত্যেকডাল গছতে এটা এটা চাংঘৰ আছে চাংঘৰবোৰ এইবাবে বনাইছে চাগে যিহেতু ইয়াত কল বাগান আছে আৰু সৰিয়হ খেতি আৰু ধান খেতি কৰে হাতীয়ে ৰাতি হাতীবোৰ নামে পাহাৰৰ পৰা আৰু ধান খাবলৈ আহে যিহেতু আৰু কলগছ খাবলৈ আহে সেইবাবে খেতিবোৰ নষ্ট হয় বাবে তেওঁলোকে এই চাংঘৰবোৰত হাতীক পহৰা দিয়ে হাতী আহিলে খেদে সেইবাবে এই চাংঘৰবোৰত ৰাতি থাকে চ' গাইজ আপোনালোকে যদি আজিৰ ভ্লগটো চাই অলপলৈ ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনক ক্লিক কৰি দিব ধন্যবাদ